আদাৰ কাৰণ কো বেছি একদম ইম্পৰটেন্ট ভাল লগা কথা কম পাইনে কেন দেখিছ না এটো 5 মিনিট হৈ গৈছে দেখিছ না এটো কেমেৰা হয় এইটা ডিপালা দেখিছে ধুনিয়াকৈ আপোনাৰ সেফটি আছে কোনো লাগি গলে মানে ঘপ তোমাৰ নালাগে ভাগি যোৱা চান্সটো নাথাকে 55000 দিলে লৈ কি ফাইল এখন দোকান নেকি প্ৰাইছ না 75000 जो भिडियो चाहे भाला लगे तेहला दुर्गा पूजा चेनेल सबसक्राइब कर और फेसबुक पेज जो चाहिए फेसबुक पेज तो फलो कर सको बंधु बान्धवी मजदूर शेयर करशा रखिल और जिसने लम घर फेमिली बंधु बान्धवी मजल निश्चय भिडियो शेयर नक नाथक बोलो पलम लगे आज भिडियो आरम्भ कर আপোনালোকৰ সুবিধাৰ বাবে জনাই দিছোঁ যে আজি এই ভিডিঅ'টো আৰম্ভ কৰিলোঁ চৰাইদেউ ডিষ্ট্ৰিক্টৰ সোনাই টাউনৰ বৰাই চাৰিআলি টেৰামটৰ ডিলাৰৰ পৰা আপোনালোকৰ ডিলাৰটোলৈ আহিলে মেইন লোকেশ্যনটো হৈছে বৰাই চাৰিআলি বৰাই দলংখনৰ কাষতে আছে টেৰামটৰ ডিলাৰ আপোনালোকৰ সুবিধাৰ বাবে জনাই দিছোঁ যে টেৰামটৰ ৰিক্সাখন বেয়াৰ নহয় বহুত সুন্দৰ এখন ৰিক্সা হয় আপোনালোকৰ মোৰ লগৰ বন্ধুৰ ড্ৰাইভাৰৰ লগত লৈ এটা ৰিয়েল ৰিভিউ দিবলে চেষ্টা কৰি যাওঁ আপোনালোকে নেক্সট ভিডিও নিশ্চয় পাব কেনে আছে ভাই তোমাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো প্ৰথমে তোমাৰ পৰিচয় জনাবা নমস্কাৰ মোৰ নাম বিকাশ বৰুৱা মই ট্ৰামটৰ ডিলাৰ সেলছত থাকো মই নহয় এটা কথা দিওঁ মোৰ মানে আগৰ ভিডিঅ' বহুত কমেণ্ট আহি আছে মই যিহেতু মহেন্দ্ৰ দাদা যিটো বহুতে ভিডিঅ' চাই মানে গাড়ী লৈ আছে যিহেতু মই ৰিয়েল ৰিভিউ আহি কৰোঁ সেয়েহে মই সুধিছোঁ এই ট্ৰামটৰখন যিহেতু বহুতে এতিয়া মানে ৰিক্সা লৈ আছে সেয়ে তোমালোকক ৰিয়েল ৰিভিউ দি আছোঁ টেৰামটৰ আজি টেৰামটৰ ডিলাৰলৈ আহিছোঁ এইখনৰ টোটেল তোমাক এটা কথা সুধিছোঁ প্ৰথমে প্ৰশ্নটো মই আগতেই কৈ দিছোঁ এইখনৰ টোটেল প্ৰাইচটো কিমান আৰু তোমাৰ ইনষ্টলমেণ্টত যিহেতু দিয়ে একদম কম ডাউন পে'মেণ্টত কিমান এখন মানে ঘৰলৈ লৈ যাব পাৰে আৰু ইয়াৰ লগত কি কি ফেচিলিটি আছে তোমালোকে এ টু জেড মানে সম্পূৰ্ণ ফুল ডিটেইলছত জানিবলৈ বিচাৰিম ইয়াত টেৰামটৰ টেৰা ফাইনেন্স আছে ইয়াত আপুনি 73 ডাউন পে'মেণ্ট দিলে 21 মাহৰ কাৰণে ফাইনেন্সটো ল'ব তাৰপৰা আপোনাৰ মাহেকত 7325 টকাকৈ আহিব তাৰপৰা আপোনাৰ ফ্লিপকাৰ্টৰ বেটেৰী থাকিব 15 মাহ ৱাৰেণ্টি থাকিব মটৰ কাৰ্ড চাৰ্জাৰ থাকিব 6 মাহ ৱাৰেণ্টি থাকিব তাৰপৰা মটৰৰ 6 মাহ কণ্ট্ৰলাৰৰ 6 মাহ থাকিব তাৰপৰা আপোনাৰ ইয়াৰ ৰেজিষ্ট্ৰেশ্যন ইঞ্চুৰেঞ্চ কৰিছিলে 182 হয় টোটেল মানে প্ৰাইচ 182 চব টোটেল ফুৰিয়া হৈ গ'ল আৰু ইয়াৰ লগত ফেচিলিটি বেটেৰী তোমাৰ 6 মাহৰ ৱাৰেণ্টি 15 মাহ থাকিব 15 মাহ থাকিব ন আৰু তোমাৰ ধৰক যদি কোনোবাই কয় বোলে বেংক ফাইনেন্স কৰোঁ কয় যিহেতু বেংক ফাইনেন্স হ'লে ইয়াৰ পৰা কোটেশ্যন দিব পাৰে তেওঁৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ড হ'লে মানে যিজনে ল'ব মানে কোটেশ্যনত যিজন ল'ব তেওঁ নাম তেওঁ মানে তেওঁ ফটোখন আৰু পান কাৰ্ড আৰু আধাৰ কাৰ্ড অনলি পান কাৰ্ড আৰু আধাৰ কাৰ্ড পান কাৰ্ড তেওঁ নাম ইয়াৰ মানে কোটেশ্যন দিব ইয়াৰ কোটেশ্যন দি মানে বেংকত কৰিব লাগিব আপোনালোকে যদি বেংক ফাইনেন্স কৰিম বুলি ভাবে তেনেহ'লে আহি আপোনাৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ডটো লৈ আহিব পান কাৰ্ডটো লৈ আহি ইয়ালৈ আহিব ডিলাৰলৈ আহিব কোটেশ্যন এখন বনাই দিব যে বেংকৰ আপুনি আগতে কথা পাতি ল'ব কোটেশ্যন বনাই দিয়াৰ পাছত বনাই দিব গৈ যাৰ নামত লৈ ডাইৰেক্ট গৈ বেংকত দিব বেংকৰ পৰা পাছ কৰি দিব আহি গাড়ী ডাইৰেক্ট লৈ যাব পাৰে ইয়াৰ কি কি বস্তু পায় তাৰ আহি অলপ বহাই দিব কি কি আছে তোমাৰ আপোনাৰ ফেন থাকিব প্লাছ আপোনাৰ ৱাটাৰ পানী বন্ধ হোৱা ধুনীয়া সুবিধা আছে অলপ ভিতৰ পিনে ৰখাইছে এইপিনে চাওক এইটো হ'ব আপোনাৰ কণ্ট্ৰলাৰ প্লাছ এইটো আপোনাৰ জেক ইয়াত আপোনাৰ কিটবোৰ থাকিব দেখুৱাই দিয়া কি কি বস্তু আছে একদম ধুনীয়াকৈ দেখুৱাই দিয়া কিট থাকিব স্ক্ৰুড্ৰাইভাৰ থাকিব ফুল ৰেঞ্জ থাকিব যিহেতু ইয়াৰ লগত জেকটো দিছে আমি যিহেতু ল'লোঁ মহেন্দ্ৰা গম পায় মুখৰ মহেন্দ্ৰা মহেন্দ্ৰাৰ লগত জেকটো দিয়া নাই টেৰামটৰ লগত আপোনাৰ জেকটো বৰ ধুনীয়া বুজি ল'ব মানে ফেন পাব
পেন পাব লগত জেক পাব কিন্তু আমাৰ মহেন্দ্ৰ নেপালো দুবাৰ কমে ধুনীয়া মেছেজ পাব আপোনালোকে আহক এবাৰ আহি চাই নামটো মই স্ক্ৰীণত কণ্টেক্ট নম্বৰ দি দিছোঁ ডিলাৰৰ আপোনাৰ ধুনীয়াকৈ কথা পাতিব পাৰে কথা পাতি কিবা যদি জানিব ভালদৰে জানিব কিবা বিচাৰে তেতিয়া ডিলাৰ নাম্বাৰ দিছোঁ আপোনালোকে সম্পূৰ্ণভাৱে এ টু জেড ডিটেইল জানিব পাৰে আপোনালোকৰ বেছি একদম ইম্পৰ্টেণ্ট ভাল হোৱা কথা গম পায়নে এইটো দেখিছে এইটো 5 মিনিট হ'ব এইটো যি দেখিছে ন এইটো কেমেৰা হয় মানে চকা কৰা কোনো টেনচন নাই আৰু এইপিনে যিকেইটা বেগ লাইট দিছে নহয় এইকেইটা ডিপাৰ লাইট দিছে ধুনীয়াকৈ আপোনাৰ চেফটি আছে ক'ৰবাত লাগি গ'লে মানে ঘপ তোমাৰ নালাগে ভাগি যোৱা চান্সটো নাথাকে এইপিনে গাৰ্ড হয় এইটো কেমেৰা হয় ধুনীয়াকৈ এইডোখৰ নাম্বাৰবিলাক খোৱাৰ কাৰণে ক'ৰবাত যদি বেগ কৰোঁতে লাগি যায় ন লাইটকেইটা মানে ভগা চাঞ্চ নাথাকে একদম ধুনীয়াকৈ আহিব একো প্ৰব্লেম নাথাকে এইটো টেৰামটৰ লাইটটো ধুনীয়া এতিয়া মানে বেটেৰীটো এতিয়া মানে আপোনাক চাবিটো অন কৰি দেখালো হ'লে মানে বেটেৰীটো দেখিছে নাই বেটেৰীটো বেয়া হৈছে খোৱা নাই ফিটিং কৰা হোৱাই নাই এই চাবি দি যাব ধুনীয়াকৈ এতিয়া টেৰামটৰ ধুনীয়াকৈ লাইট জ্বলি থাকিব একদম ধুনীয়াকৈ আৰু অঁ এইটো ডিজিটেল ন পান কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ আই ডি বেংক পাছবুক আপ টু ডেট লাগিব আৰু চেক ছখন লাগিব পেজ ইলেক্ট্ৰিচিটি বিল আৰু ফটো একপি লাগিব যাৰ নামৰ লগত তেওঁৰ গাৰ্জেনৰ লাগিব ইয়াৰ দেখিছে পান কাৰ্ড আধাৰ কাৰ্ড আৰু ফটো একপি লাগিব আৰু যিজন গ্ৰান্টাৰ হ'ব তেওঁ লাগিব পান কাৰ্ড আধাৰ কাৰ্ড আৰু ফটো একপি লাগিব আপোনালোকে যিটো 5 মিনিট বেগ লাইটটো দেখুৱালো কেমেৰাটো দেখুৱালো এখন ডিছপ্লে এখন ডিছপ্লে মচলা দেখুৱাই দিয়া এখনটো আপোনালোকে বেগ কৰিলে ক'লে ধুনীয়াকৈ দেখুৱাই দিয়ে ঘূৰাব পাৰি ন এখন আপোনালোকে ধুনীয়াকৈ বেগ কৰিলে ক'লে ইয়াত 5 মিনিটৰ চাইডটো মানে পুৰা সম্পূৰ্ণকৈ দেখি যাব একদম ক্লিয়াৰ দেখি যাব এখন ঠিক আছে আৰু ৰাতি আপোনালোকক ৰাতি ভাড়া মাৰো ক'লে আপোনাৰ পইচা দিওঁ ক'লে লগতে এইটো লাইট জ্বলাই লওক ধুনীয়াকৈ লাইট একদম পইচা গণি গণি ল'ব পাৰে এডাল হেণ্ডবেগ ওপৰত দি দিছে ধুনীয়াকৈ দেখিছে নহয় এডাল হেণ্ডবেগ একদম ধুনীয়া এইটো মিউজিক ছিষ্টেমটো ধুনীয়াকৈ এইটো দেখাই দিয়া মিউজিক ছিষ্টেম আৰু আপোনালোকে এটা দেখাই দিছোঁ এইকেইটা মানে বহুতে সুধি থাকে এইটোখন এইটো দেখিছে আপোনাৰ এইটো হৈছে আগলৈ যোৱা এইটো হৈছে আগলৈ যাব এইটো হৈছে বেক গ্ৰে হয় আৰু এইটো হৈছে মিডিয়াম এইটো হৈছে ল' এইটো হৈছে মিডিয়াম আৰু এইটো হৈছে হাই আৰু এইকেইটো হৈছে লাইটৰ হয় ন এইটো লেফ্ট চাইড আছে এইটো হৰ্ণ এইকেইটা লাইটৰ হয় এইকেইটা ছিগনেল বহুতে যিহেতু সুধি থাকে দেখুৱাই দিছোঁ আৰু আমাৰ মহেন্দ্ৰখনৰ মানে দুই এটা চাইডে দি দিলোঁ নাই সেইটো কাৰণে প্ৰব্লেম হয় এখনো একো প্ৰব্লেম নাই দুই চাইডে দিয়া আছে সেইপিনে আপোনাৰ বাঁওহাতে হৰ্ণ মাৰক সোঁহাতে আপোনাৰ ধুনীয়াকৈ লাইট চাইড দিয়ে মানে এখন হাতত নহয় দুইটা চাইডৰ আছে সেইখন একো প্ৰব্লেম নাপায় চলাইও ভাল লাগিব ধুনীয়াকৈ বেগ কৰিলে এইপিনে ধুনীয়া কেমেৰা এইপিনে আছে বেগ গ্লাছ একো প্ৰব্লেম নাই ভিডিঅ'টো বেছি দীঘলে নাপাব আপোনালোকে কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যিসকলে ল'ম বুলি ভাবিছে তেনেহ'লে স্ক্ৰীণত মই মোবাইল নাম্বাৰ দি দিছোঁ কণ্টেক্ট কৰি ভালকৈ ফুল ডিটেইলছত তেওঁলোকক সুধি ল'ব পাৰিব আৰু যিসকলে ল'ম বুলি ভাবিছে তেওঁলোকে আহি যোগাযোগ কৰি লওক আৰু যদি কোনোবা ঘৰৰ মানুহে ল'ম বুলি ভাবিছে ধুনীয়াকৈ ল'ব পাৰে আৰু বেটেৰী ৰিক্সাখনৰ পৰাই ধুনীয়াকৈ এজন নিবনুৱা হ'লে ধুনীয়াকৈ মানে ঘৰৰ ফেমিলিটো ধুনীয়াকৈ চলাই থাকিব একো টেনশ্যন নাই লৈ লওক আৰু ভিডিঅ'টো দীঘলে নকৰোঁ যদি ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব অন্য এটা ভিডিঅ'ৰ সৈতে লগ কৰা প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।